নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? নিশ্চয় ভাল চাগৈ। আৰু মই ৰাণী পলং মনো মোৰ ইউটিউব চেনেললৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। পুনৰ অন্য এটি ভিডিঅ' কৰিবলৈ ওলাইছোঁ মই। আৰু আজি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ কিছু এনে আপোনালোকক দেখুৱামো কমো। ভাল লাগিলে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু অকণো ভিডিঅ'টোৰ স্কিপ নকৰাকৈ চাই থাকিব। আৰু আজি আপোনালোকক দেখুৱাম মই গাহৰি, আৰু গাহৰি দুবিধৰ দেখুৱাম। আমাৰ ঘৰত দুবিধ গাহৰি আছে। কোনটো বেছিকৈ ভাল আৰু কোনটো কিমান ভাল নে বেয়া নে আপোনালোকে ক'ব, কমেণ্ট কৰি জনাব। আৰু এতিয়া দেখুৱাই আছোঁ গাহৰি দুবিধৰ বিষয়ে ক'ম আপোনালোকক, আৰু গাহৰি কেনেদৰে পালন কৰা হয়, গাহৰি কিমান লাভদায়ক হয়, ঘৰত পুহিলে কি হয় আপোনালোকক দেখুৱাই আছোঁ, কৈ আছোঁ। আহা যাওঁ, আমি গাহৰি দেখুৱামগৈ। সৰু সৰু গাহৰি, এইটো গাহৰি সৰুতে লোৱা, অলপ ডাঙৰ হৈছে আৰু বেছি ডাঙৰ নাই হোৱা। এয়া হৈছে আমাৰ ল'ৰাটোৰ নামত লোৱা গাহৰি। অলপ ভালকৈ দেখুৱাবলৈ চেষ্টা কৰোঁ। এইটো পূৰা ধুনীয়াকৈ শুই আছে ছাঁহত, এতিয়া উঠিলে। আৰু অলপ আগত বান্ধি থোৱা হৈছে। আৰু এটা গাহৰি, এইটো অলপ বেলেগ ধৰণৰ। এইটো এই গাহৰিটোৱে দানা বেছি খায় সেইটো গাহৰিতকৈ। এই গাহৰিটো দেখিছোঁ নহয়, এই গাহৰিটোৰ বিষটো অলপ ডাঙৰ হ'ব, শকত আৱত হৈ পেলাই মানে গাবোৰ ওলমি যাব। যথেষ্ট ডাঙৰ হ'ব যেন লাগিছে। আৰু মই ইমান নাজানো গাহৰিৰ বিষয়ে, তথাপিও মানে কৈছোঁ আৰু যিটো দেখিছোঁ। এইটো গাহৰি যেন অকণমান শকত আৱত হৈ ডাঙৰ হ'ব, মাংস যে ওলাব বেছিকৈ। আৰু কাণ দেখিছোঁ নহয়, কাণ গোটেইটো একেবাৰে ওলমি যোৱা, আৰু কাণ ওলমা হ'লে গাহৰি ডাঙৰ হয় বুলি কয়। আৰু গোটেই কাণটোৱে মানে একেবাৰে চকু মুখ ঢাকি ৰাখে। আৰু এই গাহৰি ছিষ্টেমটো ভাল অলপ। এই গাহৰিটো মানে এনেকুৱা হ'ব যেন লাগিছে, মোৰ ভবাত আৰু মই জনাত গাহৰিটো খুব দীঘল হ'ব আৰু অলপ ডাঙৰ হ'ব, কিন্তু যিমান ডাঙৰ হ'ব লাগে সিমান নহ'ব। বেছি শকত নহ'ব, মানে গোটেই গা ওলমি নাযায়, কিন্তু দীঘলটো হোৱাটো হ'ব। আৰু আপোনালোকে কি কয় কমেণ্ট কৰি জনাব, সঁচাকৈ হয়নে নহয়নে। গাহৰি পোহা আজি ধৰি 8 বছৰমান হ'ল গাহৰি তেনেদৰে পুহি অহা হৈছে। আৰু বেলেগ বেলেগ ধৰণৰ জাতিৰ গাহৰি লোৱা হ'ল। এইটো গাহৰি বেলেগ অলপ, আৰু সেইটো গাহৰিও অলপ বেলেগ। তাকে দুবিধৰ লৈ চাইছোঁ কি হয়, কোনটো কিমান ডাঙৰ হয়। আৰু ডাঙৰ হ'লে আপোনালোকক নিশ্চয় ভিডিঅ'টোত মই দেখুৱাম। গাহৰি পুহিলেও আজিকালি যথেষ্ট পইচা পোৱা হয়। আৰু গাহৰি যিহে দাম, এটা সময়ত ইমানে দাম গাহৰি উঠিছিল কৈছোঁ নহয়। গাহৰি সকলো ঘৰতে পোৱা যায়। আৰু এটা সময়ত এনেকুৱা হৈ গ'ল, গাহৰি বেমাৰৰ কাৰণে বন্ধ কৰা হৈ গৈছিল, গাহৰি মাংস বিকা বন্ধ কৰা হৈছিল, খোৱা বন্ধ কৰা হৈছিল। আৰু গাহৰি ইমানেই সস্তা আৰু ইমানেই গাহৰি মৰিবলৈ ধৰিছিল বেমাৰত, খাবলৈও ভয় আৰু পুহিবলৈও ভয়, এনেকুৱা হৈছিল। আৰু গাহৰি তেতিয়া ইমানেই লোকচান হৈছিল। আমাৰো তেতিয়া গাহৰি আছিল, 2টা গাহৰি আছিল আমাৰ। তেতিয়া বহুত সস্তাত বিকিবলগীয়া হ'ল ভয়তে, আৰু বেমাৰ আজাৰৰ ভয়ত গাহৰি দানা দিবলৈকো ভয় লাগে, এনেকুৱা পৰিস্থিতি হৈ গৈছিলে। আৰু বহুত বছৰলৈকে চলি থাকিলে গাহৰিৰ প্ৰতি মানে দাম ৰেট কমা, আৰু গাহৰি পুহিবলৈও ভয় লগা হৈছিল। আৰু গাহৰি পোৱালি যিহে দাম 5,000 টকা। আৰু গাহৰি ডাঙৰ হ'ল বিক্ৰী নহয় ন, ইমানটা ৰেট দিব নিবিচাৰে বেপাৰীও। গতিকে গাহৰি পোহা একো লাভ নহৈছিল, গতিকে গাহৰি পোহাও বন্ধ হৈ গৈছিল। আৰু এতিয়া আকৌ নতুনকৈ আকৌ দাম উঠিছে, গতিকে আকৌ গাহৰি আমাৰ 5,000 লোৱা নহ'ল, 3500 দি লোৱা হ'ল গাহৰি। নহ'লেতো কিনিবলৈ হ'লে প্ৰায় ঠাইত 5,000 টকা হয় গাহৰি পোৱালি কিনা। এতিয়া 3500 দিয়া হ'ল, এই 2টা গাহৰি 3500 সমান। গতিকে এতিয়া কিমান পাওঁ আৰু। এতিয়া দানা বনাব লাগিব, দানা কালি বনোৱা হ'ল। দেখুৱাম বুলি ভাবিছিলোঁ ভিডিঅ'টোত দানা কিমান বনাইছোঁ কি কথা, আৰু দেখুৱাবলৈ নহ'ল, মানে মোৰ এইফালে যাবলগীয়া হ'ল। গতিকে দানাও বনাই থাকিবলগীয়া হয় সৰু পোৱালিৰ পৰা, নহ'লে ঘৰৰ ভাত ইমানখিনি খুৱাবলৈ অসুবিধা হয় 2জনী গাহৰি। গতিকে দানাও বনাবলগীয়া হয়। দানাৰ লগত তুঁহ মিক্স কৰি, ভাত মিক্স কৰি সৰুৰ পৰা খুৱাই থাকিলে তেতিয়া ডাঙৰ হ'লে মানে তুঁহ খাবলৈ মানে মন নকৰাকৈ নাথাকে। নহ'লে কিছুমান গাহৰি তুঁহ নাখায়, তেনেধৰণৰ হয়। আৰু গতিকে সেয়াই আজিৰ ভিডিঅ'টোত। আৰু গাহৰি পুহিব লাগে, গাহৰি পুহিলেও আজিকালি ঘৰৰ মাইকী মানুহৰ কাৰণে পইচা মানে
ইমান প্ৰব্লেম নহয়, কিবাকিবি কামত খাটে আৰু গতিকে ঘৰত এনেই থকাতকৈ বাকী কাম কৰাৰ লগতে গাহৰি পুহিব লাগে, গৰু ছাগলী পুহিব লাগে, তেনেধৰণৰ আৰু। গতিকে গাহৰি দুজনী এইবাৰ লোৱা হৈছে প্ৰথমবাৰ, আৰু ডাঙৰ হ'লে আপোনালোকক নিশ্চয় দেখুৱাম, ক'ম। আৰু ভিডিঅ'টোত মোৰ ইমানেই, আজিলৈ আহোঁ, আকৌ পুনৰ অন্য এটি ভিডিঅ' লগ পাম। ধন্যবাদ।